প্রশাসনত পরিণত জল জীবন মিশন আসনি, ঠিকাদার অভিযন্তার যোগ বিয়োগ, নিম্ন মানদণ্ডৰ সামগ্ৰীৰ ব্যৱহাৰেৰে পালমৰা কাম ঠিকাদাৰৰ। জল জীৱন মিছনৰ নামত প্ৰান্তে প্ৰান্তে চলিছে ব্যাপক অনিয়ম। একাংশ ঠিকাদাৰৰ মইমতালিৰ বাবেই প্ৰশাসনত পৰিণত হৈছে জল জীৱন মিছন। ইটোৰ পিছত সিটো জল জীৱন মিছন আঁচনি নিৰ্মাণৰ নামত সংঘটিত হৈছে ব্যাগুম দুৰ্নীতি আৰু অনিয়ম। নিৰ্মীয়মান আঁচনিৰ এফালে চলিছে নিৰ্মাণ কাৰ্য, আনফালে খহিছে বিভিন্ন অংশ। এই দৃশ্য দক্ষিণ শালমৰাৰ মানকাছাৰৰ কানাইমাৰা গাঁও পঞ্চায়তৰ। চৰকাৰী নীতি নিয়ম বহিৰ্ভূত আঁচনিটো নিৰ্মাণত এইজন ঠিকাদাৰ শ্বাহ আলমে অতি নিম্নমানৰ সামগ্ৰী ব্যৱহাৰ কৰি দুৰ্নীতি সংঘটিত কৰাৰ অভিযোগ স্থানীয় ৰাইজৰ। চিমেণ্ট কম দিয়া, বালু কম দিয়া, তাৰ কাৰণে উঠি আছে। ঠিকাদাৰজনৰ নাম কি? শ্বাহ আলম শেখ। আহে নাই ইয়াত? নাহে, এবাৰ যদি আহে আৰু তিনি চাৰি মাহ পৰে আহে বা ছয় মাহ পৰে আহে, এনেকৈ আহে আৰু। এই কামবোৰত কি দুৰ্নীতি হৈছে? দুৰ্নীতি হৈছে। বস্তুবিলাক ইয়াত ভাঙি পৰিছে, এতিয়া কেনেকৈ ভাঙিছে? চিমেণ্ট কম হৈছে, বালু কম হৈছে, সেইকাৰণে ভাঙি পৰিছে। এইটো ঠিকাদাৰক অৱগত কৰা নাই আপোনালোকে? ঠিকাদাৰ অহা নাই, কেনেকৈ অৱগত কৰা? ছাইড ইঞ্জিনিয়াৰ নাহে? নাহে। ছাইড ইঞ্জিনিয়াৰ কোন গম পায়? গম পোৱা নাই। এতিয়া কি বিচাৰে আপোনালোকে? কামটো আমাৰ ভাল হোৱা নাই, এইটোৱে আমাৰ চৰকাৰৰ মানে ওচৰত অনুৰোধ এইটোৱে। অতি নিম্ন মানদণ্ডৰ বালি চিমেণ্ট আৰু ইটা ব্যৱহাৰৰ ফলত সামান্য বতাহতেই খহি পৰিছে নিৰ্মীয়মান ৱাল। আনহাতে আঁচনিটোৰ প্লিং প্ৰটেকশ্যন ফ্ল'ৰ নিৰ্মাণ কৰিছে যদিও অতি কম পৰিমাণৰ বালি চিমেণ্ট ব্যৱহাৰৰ ফলত এফালৰ পৰা এৰি গৈছে প্লিং প্ৰটেকশ্যনৰ অংশ। স্থানীয় ৰাইজে দেখুৱালে ঠিকাদাৰৰ কামৰ নমুনা। আনহাতে ফাট মেলিছে নিৰ্মীয়মান আঁচনিটোৰ ৱালৰ বহু অংশ। লক্ষণীয় যে চৰকাৰৰ কোটিটকীয়া আঁচনি নিৰ্মাণত ঠিকাদাৰ শ্বাহ আলমে এনে চৰম দুৰ্নীতি সংঘটিত কৰি আঁচনি নিৰ্মাণ কৰি আছে, কিন্তু ধৃতৰাষ্ট্ৰৰ ভূমিকাত আঁচনিটোৰ দায়িত্বত থকা অভিযন্তা তথা জনস্বাস্থ্য কাৰিকৰী বিভাগ। আঁচনি নিৰ্মাণত উচ্চ মানদণ্ডৰ সামগ্ৰী ব্যৱহাৰৰ লগতে ঠিকাদাৰ শ্বাহ আলমৰ বিৰুদ্ধে উপযুক্ত ব্যৱস্থা গ্ৰহণ কৰিবলৈ দাবী স্থানীয় ৰাইজৰ। আছামালগা গ্ৰাম গাঁও পঞ্চায়ত কানাইমাৰা সেইটো কাম কৰি আছে, এনেকুৱা কাম কৰি আছে, ভৰিৰ ভৰ চৈ নাহে, খোজ কৰিলেই ভাঙি যায়, এইটো কেনেকৈ হ'ব? এনেকুৱা ঠিকাদাৰ আৰু ভৱিষ্যত যদি কাম নাপায় এনেকুৱা আবেদন জনাই আছে। চমেৰালগা জি জি এম একদম দুই নম্বৰী কাম হৈছে, লেট্ৰিন তোমাৰ মেইন ঘৰ বা ধৰ পানীৰ টেংকি এলে যা কিছু চব দুই নম্বৰী কৈছে যে আমাৰ ভালা কৰোঁ ভালা কৰোঁ, এই পৰ্যন্ত আমাকে ভালা হ'লনে? আৰু ওৰা যখন কাম এটা ধৰে তখন কৈছে যে মানকাছৰ সমষ্টিৰ ভিতৰত কানিমাৰা জীৱিত এই কামটা আমরা সাকসেসফুলকে যামো আর কি, কোনো হয় নাই। হ্যাঁ, কেমন ধরনের ওয়াল যাবে নেকছে, ফলর যাবে নেকছে, ঘর কেড়ে ঘুমে নেকছে। কোটিটকীয়া আঁচনি নির্মাণত ঠিকাদার শ্বাহ আলমে সংঘটিত করা দুর্নীতিক লৈ বিভাগীয় কর্তৃপক্ষ কি ব্যবস্থা গ্রহণ করিব সেয়া পরবর্তী সময়ত লক্ষণীয় হব। হাত শিঙিমারির পৰা হাসিনুর ইসলামৰ রিপোর্ট, ভিজন প্রাগ।